নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকে লৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অসমৰ 33,000 আশাকৰ্মীৰ বিষয়ে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। দুটা ডাঙৰ খবৰ আপোনালোকক জনাম আশাকৰ্মীসকলৰ ক্ষেত্ৰত। 33,000 আশাকৰ্মীক আবুৱা পৰিছে চৰকাৰে আৰু 21,000 টকাৰ মাহিলী মজুৰিৰ দাবীত চলাই যাব আন্দোলন আশাকৰ্মী সন্থাই। বন্ধুসকল, সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টোত বুজাই দিব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে পেজটোত অৱশ্যে এটা ফ'ল' দি ৰাখিব। অৱসৰৰ পাছত 2,00,000 টকাৰ এককালীন সাহায্যৰ কেবিনেট সিদ্ধান্ত। 33,000 আশাকৰ্মীক আবুৱা বাঢ়িছে চৰকাৰে। 21,000 টকাৰ মাহিলী মজুৰিৰ দাবীত চলাই যাব আন্দোলন। দিল্লীত অনুষ্ঠিত কেবিনেট বৈঠকত আশাকৰ্মীসকললৈ অৱসৰ কালত এককালীন সাহায্য 2,00,000 টকাকৈ প্ৰদান কৰাৰ ঘোষণাক অসম ৰাজ্যিক আশা ইউনিয়নে আদৰণি জনাইছে যদিও তেওঁলোক সন্তুষ্ট হোৱা নাই। বৰঞ্চ এই সিদ্ধান্তৰে চৰকাৰে তেওঁলোকক আবুৱা বাঢ়িব খোজা বুলিহে অভিযোগ কৰিছে। কাৰণ 33,000 আশাকৰ্মীয়ে দীৰ্ঘদিন ধৰি তেওঁলোকক ন্যূনতম মজুৰি কমেও মাহিলী 21,000 টকা প্ৰদানৰ দাবী জনাই আহিছে। আশাকৰ্মীসকলে ন্যূনতম মজুৰি নিৰ্ধাৰণ নোহোৱালৈকে বজাৰৰ দাম অনুযায়ী সন্মানজনক মাননি আদায় দিবলৈ চৰকাৰক দাবী জনাই আহিছে। ইয়াৰ উপৰি অসম ৰাজ্যিক আশাকৰ্মী ইউনিয়নে আশাকৰ্মীসকলক স্বাস্থ্য বিভাগৰ নিয়মীয়া কৰ্মচাৰীৰ স্বীকৃতি দি তেওঁলোকক সামাজিক সুৰক্ষা, স্বাস্থ্য নিৰাপত্তা, প্ৰভিডেণ্ট ফাণ্ড, গ্ৰেচুইটি পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিবলৈও দাবী জনাই আহিছে। এই দাবীবোৰক লৈ অসম ৰাজ্যিক আশা ইউনিয়নে ধাৰাবাহিকভাৱে আন্দোলন সংগ্ৰাম চলাই আহিছে। ৰাজ্য চৰকাৰে কালি দিল্লী কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্তক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আজি অসম ৰাজ্যিক আশা ইউনিয়নৰ ৰাজ্যিক সভানেত্ৰী মমতা তালুকদাৰ আৰু সাধাৰণ সম্পাদিকা ননী লিকচন ফুকনে বিবৃতিত কয় যে চৰকাৰে এই মূল দাবীবোৰৰ ওপৰত কোনো গুৰুত্ব আৰোপ নকৰি কেৱল অৱকৰকালীন সাহায্য প্ৰদান কৰি দায়িত্ব সামৰিব বিচাৰিছে। বিবৃতিত তেওঁলোকে কয় যে ৰাজ্যখনৰ 33,000 আশাকৰ্মীক আচলতে চৰকাৰে আবুৱা বাঢ়িলে। আশাকৰ্মীসকলে জনস্বাস্থ্যৰ ক্ষেত্ৰত জনসাধাৰণৰ মাজত তৃণমূল স্তৰত সেৱা আগবঢ়াই থকাৰ পাছতো আৰ্থিকভাৱে জৰ্জৰিত হৈ দিন কটাবলগীয়াত পৰিছে। সামাজিক নিৰাপত্তাৰ অভাৱত ককবকাই থাকিবলগীয়া হৈছে। আশাকৰ্মীসকলৰ বাবে স্বাভাৱিক জীৱন যাপন কৰাটোৱে কঠিন হৈ পৰিছে। আশাকৰ্মীসকলে শাৰীৰিক আৰু মানসিকভাৱে বিপৰ্যস্ত হোৱাৰ সময়ত চৰকাৰৰ প্ৰাথমিক দায়িত্ব আছিল আশাকৰ্মীসকলক NHMৰ নিয়মীয়া কৰ্মচাৰীৰ স্বীকৃতি প্ৰদান কৰি এক সন্মানজনক মজুৰি প্ৰদান কৰা। তাকে নকৰি অৱসৰৰ সময়ত মাথো 2,00,000 টকাৰ সাহায্য ঘোষণা কৰা কাৰ্যই সমগ্ৰ আশাকৰ্মীসকলক হতভম্ব কৰি তুলিছে। অসম ৰাজ্যিক আশাকৰ্মী ইউনিয়নৰ ৰাজ্যিক সভানেত্ৰী মমতা তালুকদাৰ আৰু সাধাৰণ সম্পাদিকা ননী লিকচন ফুকনে বিবৃতিত কয় যে তেওঁলোকৰ বাবে প্ৰাথমিক প্ৰয়োজন হিচাপে ন্যূনতম মজুৰি মাহিলী 21,000 টকা আদায় দিয়াৰ দাবীৰ ভিত্তিত ইউনিয়নে আন্দোলন চলাই যাব। সমান্তৰালভাৱে আশাকৰ্মীসকলক নিয়মীয়াকৰণ কৰাৰ দাবীৰ লগে লগে সামাজিক সুৰক্ষাৰ দাবী অব্যাহত থাকিব। উল্লেখযোগ্য যে আশাকৰ্মীসকলৰ বাবে কৰোণাকালীন সময়ছোৱাৰ চৰকাৰী ঘোষিত পৰিতোষিকৰ ধন আজিলৈকে সম্পূৰ্ণৰূপে আদায় দিয়া নাই চৰকাৰে। ইপিনে আশাকৰ্মীৰ চাকৰিৰ বিলুপ্তি ষড়যন্ত্ৰ কৰিছে ঘোষণা কৰিছে আপে। চৰকাৰী স্বাস্থ্যসেৱাৰ ফাৰ্ষ্ট লাইন অৱ ডিফেন্স হিচাপে অভিহিত আশাকৰ্মীসকলৰ ভৱিষ্যতক লৈ গভীৰ ষড়যন্ত্ৰ ৰচনা কৰিছে বিজেপি চৰকাৰে। এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আম আদমী পাৰ্টীৰ অসম ৰাজ্যিক সমিতিয়ে। দলটোৰ ৰাজ্যিক যুটীয় সম্পাদক কমলনজ্যোতি হাতীবৰুৱাই এই অভিযোগ উত্থাপন কৰি কয় যে আশাকৰ্মী কামৰ পৰা অব্যাহতি ল'বলৈ উচ্চতাই তেওঁলোকৰ চাকৰি বিলুপ্তি ষড়যন্ত্ৰ কৰিছে বিজেপি চৰকাৰে। উল্লেখযোগ্য যে বুধবাৰে দিল্লীত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকৰ এটা সিদ্ধান্ত আছিল যে আশা আৰু আশা ছুপাৰভাইজাৰসকলে 60 বছৰৰ আগতে পদতে কৰা বা স্বেচ্ছামূলকভাৱে সেৱাৰ পৰা অব্যাহতি লোৱা পৰিস্থিতি নিম্নতম 10 বছৰৰ বাবে নিৰন্তৰে স্বেচ্ছামূলক সেৱা আগবঢ়ালে 1,00,000 টকাৰ এককালীন কৃতজ্ঞতামূলক অনুদান লাভৰ বাবে যোগ্য বিবেচিত হ'ব। গতিকে আপৰ ৰাজ্যিক সমিতিয়ে যুক্তি আগবঢ়াই কয় যে এই সিদ্ধান্ত অনুসৰি বিগত 13 বছৰে 2,000 বা 3,000 টকা ন্যূনতম পাৰিতোষিকৰে সেৱা আগবঢ়াই থকা সৰহসংখ্যক আশাকৰ্মীক স্বেচ্ছাই অব্যাহতি ল'বলৈ উচতাইছে চৰকাৰে। উল্লেখযোগ্য যে আম আদমী পাৰ্টীয়ে আশাকৰ্মীসকলৰ চাকৰি নিয়মীয়াকৰণ আৰু শ্ৰম আইন অনুসৰি
তেওঁলোকৰ বাবে ন্যূনতম 10,000 টকা দৰমহা দাবী কৰি আহিছে। আজি আপ অসমে আশাকৰ্মীসকলৰ কৰ্মচাৰী ভৱিষ্যত নিধিৰ প্ৰৱৰ্তন আৰু চাকৰি নিয়মীয়কৰণৰ দাবীত অতি সোনকালে জোৰদাৰ আন্দোলন গঢ়ি তোলাৰ পৰিকল্পনাৰ কথাও সদৰি কৰে। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত প্ৰদান কৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।